নমস্কাৰ প্ৰশিক্ষাৰ্থীসকল, মই ডক্টৰ অৰ্চনা অধিকাৰী, এছিষ্টেণ্ট প্ৰফেচাৰ, ডিচিপ্লিন অফ এডুকেশ্যন, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ পৰা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোক সকলোৱে কণ কণ শিশুসকলৰ লগত জড়িত, তেওঁলোকৰ পঢ়া শুনা, খেল ধেমালি চোৱা, তেওঁলোকৰ খোৱা লোৱা চোৱা আদিৰ কামত জড়িত। গতিকে আপোনালোকেও শিশুসকলৰ ভৱিষ্যতৰ বাবে তেওঁলোকক এক সুন্দৰ ভৱিষ্যত প্ৰদান কৰাৰ বাবে দায়ী। শিশুসকলৰ ভৱিষ্যত বিকাশ আপোনালোকৰ ওপৰতে নিৰ্ভৰ কৰিছে। গতিকে তেওঁলোকক এক সু ভৱিষ্যত দিয়াৰ বাবে আপোনালোকে জানিব লাগিব যে শিশুসকলনো প্ৰকৃততে কিদৰে ডাঙৰ দীঘল হয়, তেওঁলোকনো প্ৰকৃততে কোন। গতিকে আমি আজি এই অধ্যায়ত ডিস্কাশ্যনত এই পাঠ্যক্ৰমৰ প্ৰথম পেপাৰ ফাৰ্ষ্ট পেপাৰৰ ফাৰ্ষ্ট মডিউল অৰ্থাৎ প্ৰথম অধ্যায়টিৰ বিষয়ে আলোচনা কৰিম। এই অধ্যায়টিৰ নাম হৈছে হিউমেন ডেভেলপমেণ্ট অৰ্থাৎ মানৱ বিকাশ। মানৱ বিকাশ হৈছে মানুহৰ জীৱনৰ এক অতি গুৰুত্বপূৰ্ণ আৰু অবিচ্ছেদ্য বিষয়। গতিকে আহক প্ৰশিক্ষাৰ্থীসকল, আমি আজি এই ডিস্কাশ্যনত মানৱ বিকাশৰ বিষয়ে আলোচনা কৰিম, যাৰ জৰিয়তে আমি শিশুসকলৰ বিষয়ে এক অতি সুস্পষ্ট ধাৰণা লাভ কৰিবলৈ সক্ষম হ'ম। প্ৰথমে আমি আলোচনা কৰিব লাগিব ষ্টেজেছ অফ হিউমেন ডেভেলপমেণ্ট। হিউমেন ডেভেলপমেণ্ট মিনচ দ্য কণ্টিনিউয়াছ চেঞ্জেছ ইন হিউমেন বিংছ that occur in people as they grow from conception until death. আমি জানো যে শিশু এটি কিদৰে জন্ম হয়। এটি শিশু পৃথিৱীলৈ আহে এক প্ৰাকৃতিক সংযোগৰ জৰিয়তে, আৰু প্ৰাকৃতিক সংযোগৰ জৰিয়তে পৃথিৱীলৈ অহা এই শিশুটোৱে জন্ম হোৱাৰ পূৰ্বে বিভিন্ন পৰিৱৰ্তনৰ লগত মুখামুখি হয়। পৰিৱৰ্তনৰ এই সময়খিনিয়ে, অভিজ্ঞতাখিনিয়ে শিশুটিক পৃথিৱীলৈ আহিবলৈ সাজু কৰি তোলে। গতিকে মানুহৰ জীৱন হৈছে এক এক কণ্টিনিউয়াছ প্ৰচেছ, এটা এক অবিৰত প্ৰক্ৰিয়া, যি প্ৰক্ৰিয়াত মানুহৰ বিকাশ হয়, বৃদ্ধি হয়, আৰু এই বিকাশ তেওঁলোকৰ মৃত্যু পৰ্যন্ত চলি থাকে। দিছ ইনক্লুডছ অল এছপেক্ট অফ হিউমেন ডেভেলপমেণ্ট ইনক্লুডিং ফিজিকেল, ইমোশ্যনেল, ইণ্টেলেকচুৱেল, ছ'চিয়েল এণ্ড পাৰ্চনেলিটি ডেভেলপমেণ্ট থ্ৰু আউট দ্য লাইফ। মানুহৰ বিকাশ বুলি ক'লে মূলতে ক'ব লাগিব মানুহৰ ব্যক্তিত্বৰ বিকাশ, আৰু এই ব্যক্তিত্বৰ বিকাশে এটি শিশুৰ বা এজন ব্যক্তিৰ শাৰীৰিক, মানসিক, আৱেগিক সকলোখিনি দিশকে সাঙুৰি লয়। Human development starts right from conception in the mother's womb and continues till we die. The stages are divided accordingly. Manuhar bikakh ami dharona korilo je manuti bikakh to jonmor pisothe hoy, kintu heya hotto na hoy. Manuhar bikakh to jonmor purbotei arambhoni hoy. Eti bhrune matrigorbhot sthiti luar porai tor bikakh aru briddhi arambhoni hoy. আৰু বিভিন্ন ধৰণৰ বিকাশৰ মাজেৰে আৰু বিকাশৰ পৰিণতি হিচাপে সেই ভ্ৰূণটোৱে এটি শিশু আকাৰত পৃথিৱীলৈ আহে, আৰু পৃথিৱীলৈ অহাৰ পিছত বিভিন্ন স্তৰত বিভিন্ন প্ৰকাৰে কিছুমান বিকাশৰ ৰূপ দেখিবলৈ পায়, আৰু সেই বিকাশৰ ৰূপসমূহক আমি কিছুমান আকাৰত, কিছুমান প্ৰকাৰত বা ষ্টেজত ভাগ কৰিছোঁ। ইন জেনেৰেল দ্য ষ্টেজেছ অফ ডেভেলপ হিউমেন ডেভেলপমেণ্ট আৰ প্ৰিনেটেল, ইনফেন্সি, চাইল্ডহুড, এডলচেন্স এণ্ড এডাল্টহুড। আৰু সেই অনুপাতে মানুহৰ জীৱনৰ বিকাশক কেইটামান বিশেষ ভাগত ভাগ কৰা হৈছে। প্ৰিনেটেল মানে হৈছে পূৰ্বজন্মকালীন সময়ছোৱা, দেন ইনফেন্সি অৰ্থাৎ জন্মৰ পাছৰ কেঁচুৱা কালটি, তাৰপিছত চাইল্ডহুড শিশুকাল, তাৰপিছত এডলচেন্স অৰ্থাৎ বয়সন্ধিকাল বা কৈশোৰকাল, আৰু আমি সকলোৱে জানো আমাৰ লাষ্ট অৰ্থাৎ আমি আমাৰ যেতিয়া এটি শিশু পৰিপক্ক হৈ উঠে তেতিয়া তেওঁ প্ৰাপ্তবয়স্ক স্তৰলৈ ৰূপায়িত হয়। গতিকে লাষ্ট বুলি ক'ব আমি ক'ব নোৱাৰোঁ, এইটো হৈছে এটা জীৱনৰ অতি গুৰুত্বপূৰ্ণ পৰ্যায়, সেয়া হৈছে এডাল্টহুড। তাৰপিছত আহে আমাৰ লাষ্ট ষ্টেজ অৰ্থাৎ আমাৰ অল্ড এজ। গতিকে মানুহৰ জীৱনটো হৈছে এটা অবিৰত বিকাশৰ প্ৰক্ৰিয়া। এইখিনিতে আপোনালোকে জানিব লাগিব যে এটি শিশু কি ধৰণে বিকাশ হয়,
মই ইতিমধ্যে কৈছোঁ যে শিশুসকল কিছুমান বিশেষ পৰ্যায়ত বিশেষভাৱে বিকশিত হয়, কিছুমান বিশেষ স্তৰৰ মাধ্যমেৰে। গতিকে আমি শিশুসকলৰ বিকাশৰ স্তৰক এই বিভিন্ন ভাগত ভাগ কৰিছোঁ, প্ৰি নেটেল, ইনফেন্সি, চাইল্ডহুড, এডলচেন্স এণ্ড এডাল্টহুড। প্ৰি নেটেল ষ্টেজটোনো কোনটো, অৰ্থাৎ পূৰ্ব জন্মকালীন সময়টো কোনখিনি স্তৰত পৰে, সেয়া হৈছে ফ্ৰম কনচেপশ্যন টু ডেথ, অৰ্থাৎ মাতৃগৰ্ভত ভ্ৰূণটোৱে স্থিতি লোৱাৰ পৰা জন্ম হোৱাৰ আগমুহূৰ্তৰ যিখিনি সময় সেই সময়খিনিক প্ৰি নেটেল ষ্টেজ বুলি কোৱা হয়, অৰ্থাৎ পূৰ্ব জন্মকালীন স্তৰ বুলি কোৱা হয়। দেন ছেকেণ্ড ষ্টেজ হৈছে ইনফেন্সি, অৰ্থাৎ কেঁচুৱাকাল। এই কেঁচুৱাকালৰ সময়খিনি হৈছে জন্মৰ পাছৰ দুবছৰ সময়খিনি, অৰ্থাৎ জন্ম হোৱাৰ মুহূৰ্তৰ পৰা শিশুটোৱে দুবছৰ সম্পূৰ্ণ কৰাৰ যি সময়, যি পৰ্যায়, এই সময়খিনিক ইনফেন্সি ষ্টেজ বুলি কোৱা হয় বা আমি বেবিহুড ষ্টেজ বুলিও ক'ব পাৰোঁ। দেন চাইল্ডহুড ষ্টেজ, অৰ্থাৎ শিশুকাল। এইখিনিতে উল্লেখ কৰিব লাগিব যে আপোনালোকে জানিব লাগিব যে শিশুকালৰ স্তৰটোক দুটা ভাগত ভাগ কৰিছে। প্ৰথম হৈছে আৰ্লি চাইল্ডহুড, অৰ্থাৎ আগতীয়া বাল্যকাল, যি স্তৰসমূহ আপোনালোকৰ বাবে বিশেষভাৱে গুৰুত্বপূৰ্ণ, কিয়নো আপোনালোক আটাই এই স্তৰখিনিৰ শিশুসকলৰ লগত জড়িত। চ' কোনখিনি শিশু এই স্তৰত পৰিছে, সেয়া হৈছে 2 বা 3 বছৰৰ পৰা 6 বছৰৰ বয়সৰ যিখিনি শিশু, সেই শিশুখিনিক আমি আৰ্লি চাইল্ডহুড ষ্টেজৰ শিশু বুলি কওঁ। দেন লেট চাইল্ডহুড, অৰ্থাৎ শেহতীয়া বাল্যকাল, যেতিয়া এটি শিশুৱে আগতীয়া বাল্যকাল স্তৰৰ সময়খিনি পৰিপূৰ্ণ কৰি ছেকেণ্ড ষ্টেজত ভৰ দিয়ে, সেই ষ্টেজটো হৈছে লেট চাইল্ডহুড, অৰ্থাৎ শেহতীয়া বাল্যকাল। এই স্তৰৰ সময়সীমা হৈছে 6 বা 7 বছৰৰ পৰা 12 বছৰৰ ভিতৰত। দেন আহে আমাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ স্তৰ, জীৱনৰ আটাইতকৈ বিশেষভাৱে গুৰুত্বপূৰ্ণ স্তৰ, সেয়া হৈছে কৈশোৰকাল, এডলচেন্স। আমি জানো যে পিউবাৰ্টি, অৰ্থাৎ যেতিয়া এটি শিশুৱে তেওঁৰ পিউবাৰ্টি লাভ কৰে, অৰ্থাৎ ছোৱালীসকলৰ আপোনাৰ পিউবাৰ্টি হয়, গতিকে আমি দেখা পাওঁ তেওঁলোকৰ এক বিশেষ ধৰণৰ পৰিৱৰ্তন হয়। সেই পিউবাৰ্টি, সেই বয়সন্ধিক সময়খিনিকে আমি কৈশোৰ কাল বুলি কোৱা হৈছোঁ, আৰু এই সময়খিনি ধৰা হৈছে 13ৰ পৰা 19 ইয়াৰ্ছলৈকে। বিভিন্ন মনোবিদসকলে তেওঁলোকৰ নিজৰ অধ্যয়নৰ ভিত্তিত বিভিন্ন ধৰণৰ পৰ্যায়ৰ বিষয়ে কৈছে, সেয়েহে আমি 12 বা 13 বছৰৰ সময়ৰ পৰা 19 বছৰৰ সময়খিনিলৈকে যিখিনি ব্যক্তি পৰিছে সেই ব্যক্তিসকলক আমি কৈশোৰ বুলি কোৱা হয়। তেওঁলোক শিশু নহয়, কিন্তু তেওঁলোক প্ৰাপ্তবয়স্ক নহয়। এই শৈশৱকাল আৰু প্ৰাপ্তবয়স্ক কালৰ মাজৰ যি সময়ৰ শিশু বা ব্যক্তি, সেইসকলক আমি এডলচেন্স বুলি কোৱা হয়। আৰু এইখিনিতে আপোনালোকে জানিব লাগিব যে এই স্তৰৰ ব্যক্তিসকলক কিন্তু আমি শিশু বুলি নকওঁ, কিয়নো তেওঁলোকৰ বিভিন্ন ধৰণৰ বিকাশ সাধন হয় সেই পৰ্যায়ত। তাৰপিছত আহে আমাৰ এডাল্টহুড, প্ৰাপ্তবয়স্ক কাল, আৰু সেই সময়খিনি ধৰা হৈছে ফ্ৰম 20 ইয়াৰ্ছ, অৰ্থাৎ 20 বছৰ পাৰ হোৱাৰ পিছত যিখিনি আমাৰ সময় হয়, সেই সময়ৰ পৰা এটি কিশোৰক প্ৰাপ্তবয়স্ক হিচাপে বিবেচনা কৰা হয়। ৱেন দে এটেইন মেচিউৰিটি, অৰ্থাৎ যেতিয়া তেওঁলোকে শাৰীৰিকভাৱে, মানসিকভাৱে পৰিপক্কতা লাভ কৰিব, সেই তাৰ পিছৰ সময়খিনিকে আমি প্ৰাপ্তবয়স্ক কাল বুলি কোৱা হয়। গতিকে আপোনালোকে শিশুসকলৰ বা এজন ব্যক্তিৰ বিকাশৰ এই স্তৰখিনি জনাটো যথেষ্টই প্ৰয়োজনীয়, কিয়নো আমি যেতিয়া এটি শিশুক শিক্ষা প্ৰদান কৰোঁ, তেওঁক চোৱা চিতা কৰোঁ, তেওঁক অভিজ্ঞতা প্ৰদান কৰোঁ, এই সময়ৰ ভিত্তিত, এই স্তৰৰ ভিত্তিত কৰাটো যথেষ্টই প্ৰয়োজনীয়। গতিকে মই আশা কৰিছোঁ এই ভিডিঅ' লেকচাৰৰ জৰিয়তে আপোনালোকে বিকাশৰ বিষয়ে, মানুহৰ জীৱনৰ বিকাশৰ বিষয়ে আৰু বিকাশৰ বিভিন্ন স্তৰৰ বিষয়ে জানিবলৈ সক্ষম হৈছে। এই অধ্যায়টিৰ পিছৰ পৰ্যায়ে আমি নেক্সট ভিডিঅ'টো আলোচনা কৰিম। গতিকে আজিলৈ ধন্যবাদ।